মই প্ৰকৃতিয়ে কৈছোঁ, মাতৃময় ধাত্ৰীময়, শুনা শুনা আজি মোৰ পৰা ধৰণীৰ আদিগাথা। ময়েই নদী, এটি এটি জলকণাৰ সমাহাৰ, চঞ্চল জলৰাশিৰ অন্তহীন প্ৰবাহ হৈ বৈ যাওঁ চৌদিশে। আকাশ মোৰ হৃদয়, মহাশূন্যৰ নীলিমাৰে সেয়া মোৰ আভূষণ। মলয়াৰ সতে নিত্যৰতা মেঘ, সেয়াও মোৰেই লয়লা। কেতিয়াবা স্বাভিমান আৰু গৰ্বৰ প্ৰতীক পাহাৰ, আৰু এই যে দেখিছা উন্মাদ উত্তাল গৰ্জনেৰে বিশাল সাগৰ, সেয়াও মোৰেই কোলাত। কাৰণ মই প্ৰকৃতি।
বায়ু জীৱন জিওৱাৰ জীৱন
All that was gifted has been taken. What's left is broken and shattered. Thinking humans with the greatest minds have evolved. But industrialization, urbanization, war, poaching, destruction, conflict, exploitation of flora and fauna, and rampant unsustainable development have destroyed what we all are made of. Death and blood is painful to see. The pollution difficult to survive with. The floods submerging our emotions. The heat burning our dreams. The broken pieces injuring the wounded. আজি হৈ ৰৈছো ধ্বংসৰ নীৰৱ সাক্ষী চৌপাশে দেখিছো মাথো মৃত্যুৰ কিৰিলি দেহৰ অংগে অংগে তেজৰ চেকুৰা সেউজীয়াবোৰ আজি হ'ল নাইকিয়া
আজি সমগ্ৰ ধৰা কম্পিত হয়, আজি সমগ্ৰ ধৰা জলমগ্ন হৈ প্ৰদূষিত হয়। খহিছে পাহাৰ, ব্যাপিছে ব্যাধি, জ্বলিছে অৰণ্য, নিৰ্মূল প্ৰশান্তি। তথাপিও তুমি নুবুজিলা মোৰ বেদনা, ধৈৰ্যৰ পৰীক্ষা মোৰ আৰু কিমান ল'বা? Today, the mother seeks help. The mother seeks help from her beloved children. The mother is in agony, bruised. She needs love. হে মানৱ, শান্ত হোৱা। মই প্ৰকৃতি, মাতৃময়, ধাত্ৰীময়। এবাৰ থমকি ৰৈ মোৰ ফালে চোৱা। অসহায় পৃথিৱীৰ হৈ মই কৰিছো মিনতি। হে মানৱ, নিজৰ চেতনাক জাগ্ৰত কৰা। তুমিয়েই কৰ্তা, এই প্ৰকৃতিৰ সুৰক্ষাৰ দায়িত্ব তোমাৰেই হাতত। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखः भाग् भवेत्।